ঝাড়খণ্ডত এটা বিষয় বিশ্লেষণ করিম মহিলাই নির্ধারণ করিব দুইখন রাজ্যরে ফলাফল কোনে সরকার গঠন করিব সেই কথা নির্ণয় করিব মহিলা সকলে কেনে কই তার সেই প্রশ্নের উত্তর বিচারিম আপনার সংযুক্ত হব আহ্বান জানাম পুনপটিয়া সম্প্রচারের মাজতে আপনাদের যাতে মন্তব্য করে প্রতিক্রিয়া প্রকাশ করে আজির দিন আপনার কারণে মূল কারণে বিশেষ দিন আছিল কারণ আজির দিন মূলত মোবাইল ইন্টারনেট প্রায় 8-9 ঘন্টার কারণে নাছিলে বন্ধ করে দিয়া হয়েছিল মোবাইল ইন্টারনেট শাটডাউন করে দিয়া হয়েছিল বিশেষকৈ গতি বিনা ইন্টারনেটে আজির দিন কেনে গল ই এক আন বিষয় যি কি নহক সেই বিষয়ত বিশ্লেষণ আগবাম কেতিয়াবা সময় পালে কিন্তু আজির বিষয়টি হয়েছে দুখন রাজ্যত পার্টিকুলারলি দুখন রাজ্যত মহারাষ্ট্র আর ঝাড়খণ্ডত মহিলায় নির্ণায়ক ভূমিকা পালন করিব বা মহিলায়হে কোন মুখ্যমন্ত্রী হব সেই কথা নিশ্চিত করিব কেনেকৈ এই বিষয়টি প্রাসঙ্গিক হয়ে পড়েছে মূলত ঝাড়খণ্ডত অতি সম্প্রতি আমি দেখা পাইছো মহিলাসকলক আকর্ষিত করার চেষ্টা প্রতিখন রাজ্যের নির্বাচনতে চলিছিল ইয়া নতুন কথা নহয় 80 দশকত কর্ণাটকের এগারী মুখ্যমন্ত্রী নির্বাচনী প্রচারত মহিলাসকলক শাড়ি দিয়ার কথা কৈছিলে শাড়ি সরকারি সরকারি যদিহে সরকার গঠন করে শাড়ি বিনামূল্যাকৈ বিতরণের প্রতিশ্রুতি দি সরকার গঠন করেছিল গতি ধরনের নিদর্শনও আছে এইবার ঝাড়খণ্ডত মহিলাসকলক আকর্ষিত করবলে শাসক বিরোধী অর্থাৎ ঝাড়খণ্ড মুক্তি মোর্চার বিজেপি কিয় উঠি পড়ি লাগিছে বা অসমৰ মুখ্যমন্ত্রীগৰাকী যেহেতু বিজেপির ঝাড়খণ্ডৰ ইনচার্জ তেওঁৰ হাতত গুরুদায়িত্ব তেওঁৰ হাতত দায়িত্ব দি অর্পণ করেছে কেন্দ্রীয় বিজেপিয়ে ঝাড়খণ্ডত বিজেপির সরকার প্রতিষ্ঠা করবলে তেওঁ মহিলাসকলক কিয় গুরুত্ব দিছে ডেটা সায়েন্সে কি কয় তথ্যর ভিত্তিত মহিলাসকলক গুরুত্ব এনে কি কথা প্রকাশ পাইছে যার যোগেদি উপলব্ধি করেছে রাজনৈতিক নেতাসকলে মহিলাসকলক গুরুত্ব দিব লাগিব বা মহিলাসকলক আকর্ষিত করবলে বিভিন্ন আসনি ঘোষণা করব লাগিব বিশ্লেষণ করো আহক হোয়াইট বোর্ডখন ব্যবহার করে বিগত সময়তো আমি হোয়াইট বোর্ড ব্যবহার করে বিভিন্ন বিশ্লেষণ আগবাইছিল আপনার যথেষ্ট সঁহারি লাভ করেছিল হোয়াইট বোর্ডের যোগেদি কিছু তথ্য যেহেতু আছে সমগ্র বিশ্লেষণট গতি হোয়াইট বোর্ড ব্যবহার করে বিশ্লেষণ করার প্রয়াস করিম প্রথমতে ঝাড়খণ্ডের প্রসঙ্গতলে আহ আমি আমার বিশ্লেষণত আজি কেস স্টাডি হিসাবে ঝাড়খণ্ডখনক লৈছো এখন সরু রাজ্য 81খন বিধানসভা আসন অসমতকৈ সরু নবগঠিত রাজ্য 2020 চনত যেতিয়া বাজপেয়ী প্রধানমন্ত্রী হয়ে আছিল এনডিএ সরকার আছিল তেতিয়া ঝাড়খণ্ডর গঠন হয়েছিল বিহারের পৰা এটুকুৰ কাটি অসমতকৈ সরু রাজ্য তো ঝাড়খণ্ডক আমি কেস স্টাডি হিসাবে লৈছো আর মহারাষ্ট্রক সমগ্র বিষয়টি স্পর্শ করে যাম ঝাড়খণ্ডত মহিলাসকলে কিয় ইমান গুরুত্ব পোৱা পরিলক্ষিত হয়েছে ঝাড়খণ্ডত আপনাদের মন মানে কৈছো 81খন আসন আছে আর 81খন আসনের ভিতরত বহুকেইখন আসন এস সির কারণে সংরক্ষিত হয়ে আছে এস সির কারণে 28খন আসন 26খন আসন ক্ষমা করব এস টির কারণে সংরক্ষিত হয়ে আছে 26খন আসন আর এস সির কারণে সংরক্ষিত হয়ে আছে 2খন আসন গতি 26-2 হলগুয়ে 28খন আসন আর বাকি কেইখন আসন মুকলি গতি 28খনের 26খন আদিবাসী লোকসকলের কারণে স্থানীয় ঝাড়খণ্ডের আদিবাসী লোকসকলের কারণে সংরক্ষিত আর এস সি সকলের কারণে 2খন সংরক্ষিত মূল 81খন আসন গতি এই 81টা সমষ্টিত কিয় ইমান জোরদার মহিলাসকলক আকর্ষণ করার কিয় ইমান জোরদার প্রয়াস দুইটা পক্ষরে জানু আহক ইতিমধ্যে হেমন্ত সোরেন কিছুদিন তেওঁ জেলত আছিলে জেলের পর ইতিমধ্যে তেওঁ বেল পায় পুনৰ মুখ্যমন্ত্রীর দায়িত্ব লৈছে সেয়া অন্য বিষয় কিন্তু হেমন্ত সোরেনে এটা এখন আসনি ঘোষণা করেছিল আসনিখনের নাম মুখ্যমন্ত্রী মাইয়া সন্মান আসনি যোজনা মুখ্যমন্ত্রী মাইয়া সন্মান যোজনা যোজনা মুখ্যমন্ত্রী মাইয়া সন্মান যোজনা যদি আমি হিন্দিত কোঁ এই আসনিখনের যোগেদি 1000 টাকাকৈ প্রতিগৰাকী মহিলাক মূলত 18-50 বছরের প্রতিগৰাকী মহিলাক মাহে 1000 টাকা দিয়া হয়েছিল একেবারে যিধরনের অরুণোদয় আসনি যখন আসনিয়ে বিভিন্ন সময় শিরোনাম দখল করে বা বিতর্কর সূত্রপাত হয় সেইখন আসনি সদৃহে হেমন্ত সোরেনে এখন আসনি আরম্ভ করেছিল যখন আসনির যোগেদি 1000 টাকা দিয়া হয় আসনিখন আরম্ভ করার বেশি দিন হওয়া নাই কিন্তু আসনিখন আজি 3-4 মাস আগরেপরহে আরম্ভ করা হয়েছিল কিন্তু প্রথমবার 1000 টাকা দিয়ার পিছত দ্বিতীয়বার এই 1000 টাকাটো কিমান টাকালৈ বৃদ্ধি করলে জানেনে 1000 টাকাটো 2500 টাকালৈ বৃদ্ধি করে দিলে নির্বাচনের দিন যিমানে চমু চাপি আহিলে হেমন্ত সোরেনে এই পয়সাটো দুগুণতকৈ আর 500 টাকা যোগ করে দিলে গতি প্রতিগৰাকী মহিলায় ঝাড়খণ্ডত ওঠৰৰ পৰা 50 বছৰৰ ভিতৰত প্রতিগৰাকী মহিলায় এই সেই ধনরাশি লাভ করে
আৰু যিমানেই নিৰ্বাচনৰ দিন চমু চাপি আহিছে সেই ধনৰাশিৰ পৰিমাণ হেমন্ত সোৰেন চৰকাৰে বঢ়াই গৈছে। ইয়াৰ বিপৰীতে মন কৰিব বিজেপি চৰকাৰে কি কৰিছে। প্ৰতিশ্ৰুতি দিছে হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছে বিজেপি চৰকাৰে নহয় বিজেপি দলটোৱে কি কৰিছে। হেমন্ত সোৰেন চৰকাৰে আমি গম পালোঁ 1000 টকাৰে আৰম্ভ কৰিছিল প্ৰতিগৰাকী মহিলাক মাহে 1000 টকাকৈ দিয়াৰ সেই আঁচনি 1000 টকালৈ তেওঁলোকে 2500 টকা কৰিলে। বিজেপিৰ প্ৰচাৰ অভিযান তুংগত, বিজেপিৰ প্ৰচাৰ চলিছে হিমন্ত বিশ্ব শৰ্মা আৰু শিৱৰাজ সিং চৌহানৰ নেতৃত্বত। তেওঁলোকে আকৌ ঘোষণা কৰি দিলে আন এক আঁচনিৰ কথা। তেওঁলোকৰ আঁচনিখনৰ নামটো হৈছে, তেওঁলোকে আন এক আঁচনি ঘোষণা কৰিলে, আঁচনিখনৰ বিজেপিয়ে গগো ডিডি আঁচনি এখন মুকলি কৰিলে। গগো ডিডি আঁচনি যোজনা, গগো ডিডি যোজনা নামৰ এখন আঁচনি মুকলি কৰিছে। গগো মানে চাওঁতালী ভাষাত বা চান্থালী ভাষাত মাদাৰ, মাতা, মাতা ডিডি আঁচনি। এই আঁচনিৰ যোগেদি বিজেপিয়ে প্ৰতিশ্ৰুতি দিছে যদিহে তেওঁলোক চৰকাৰলৈ আহে তেওঁলোকে 2100 টকাকৈ দিব। এতিয়া বিজেপিয়ে 2100 টকাকৈ দিব, হেমন্ত সোৰেন ইতিমধ্যে 2500 টকাকৈ দি আছে। এতিয়া ডাঙৰ প্ৰশ্নটো মহিলাসকল কাৰ প্ৰতি আকৰ্ষিত হ'ব। হিমন্ত বিশ্ব শৰ্মাই কৈছে যদিহে মহিলাৰ প্ৰতি ইমান দৰদ বা সদিচ্ছা আছিলে হেমন্ত সোৰেন চৰকাৰৰ, তেতিয়া যোৱা 5 বছৰ ধৰি তেওঁলোকৰ চৰকাৰ চলি আছিল, যেতিয়া নিৰ্বাচনৰ দিন চমু চাপি আহিল তেতিয়াহে তেওঁলোকে আহি এই আঁচনিখন কিয় ঘোষণা কৰিলে। তেতিয়াহে তেওঁলোকে প্ৰথমতে 1000 টকা দিয়াৰ পিছত পিছৰ মাহটোৰ পৰা 2500 টকা দিবলৈ কিয় আৰম্ভ কৰিলে। হিমন্ত বিশ্ব শৰ্মাই ক'ব বিচাৰিছে ইয়াৰ পৰাই প্ৰকাশ পায় নিৰ্বাচনৰ টোপ দিছে হেমন্ত সোৰেন চৰকাৰে। কিন্তু বিজেপি যদি শাসনলৈ অহাৰ পিছৰটো মাহৰ পৰাই 2100 টকাকৈ মহিলাসকলক দিব আৰু এই কাৰ্যসূচীৰ যোগেদি 2,00,000,000,000 টকা ৰাজকোষৰ ব্যয় হোৱাটো স্বাভাৱিক। এতিয়া মহিলাসকলক লৈ ইমান টনা আজোৰা কিয় হৈছে। হেমন্ত সোৰেনে 2500 টকা ইতিমধ্যে দি আছে, বিজেপিয়ে গগৈ ডিডি যোজনাৰ যোগেদি আঁচনিৰ যোগেদি 2100 টকা দিয়াৰ প্ৰতিশ্ৰুতি দিছে, ইমান টনা আজোৰা কিয় লাগিছে সেই পৰিসংখ্যাটোৰ বিশ্লেষণ বা সেই তাৰ কাৰণটোৰ বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম। মন কৰিব 2.59 কোটি ভোটাৰ আছে ঝাৰখণ্ডত, 2.59 কোটি ভোটাৰ, তাৰে 1.31 কোটি হৈছে পুৰুষ মেল আৰু 1.28 কোটি হৈছে ফিমেল উইমেন মহিলা। এই যদি পৰিসংখ্যাটোলৈ চাই স্বাভাৱিকতে পুৰুষৰ সংখ্যা বেছি, পুৰুষৰ সংখ্যা প্ৰায় 3 কোটি বেছি, 3 কৰোৰ পুৰুষ বেছি, 3 কোটি পুৰুষ ভোটাৰ মহিলা ভোটাৰতকৈ অতিৰিক্ত ঝাৰখণ্ডত। কিন্তু তৎসত্ত্বেও কিয় এই মহিলাসকলক আকৰ্ষণ কৰাৰ চেষ্টা চলিছে, ইয়াৰ কাৰণটো হৈছে আপুনি যদি যোৱা যি লোকসভা নিৰ্বাচন সেই নিৰ্বাচন যদি এনালাইচিছ কৰি চাই, যোৱা 2024ৰ লোকসভা নিৰ্বাচন বা সাধাৰণ নিৰ্বাচন জেনেৰেল ইলেকশ্যন যদি এনালাইজ কৰি চাই, যোৱাবাৰ জেনেৰেল ইলেকশ্যনত লোকসভা নিৰ্বাচনত ঝাৰখণ্ডত সমষ্টিৰ সংখ্যা আছিল 14টা, অসমত যেনেকৈ 14টা, ঝাৰখণ্ডতো 14টা। সেই সমষ্টিবোৰত 14টা সমষ্টিত ভোটাৰ টাৰ্ণ আউট হৈছিল 1.7 কোটি, 2.7 কোটিৰ 1.7 কোটিয়ে ভোট দিবলৈ আহিছিল, তাৰে মহিলা আহিছিলে 87.11 লাখ আৰু পুৰুষ কিমান আহিছিল জানেনে, 83.85 লাখ। যদিওবা পুৰুষ ভোটাৰৰ সংখ্যা অধিক আছিলে কিন্তু টাৰ্ণ অভাৰ মহিলাৰ মন কৰক 87 লাখ আৰু পুৰুষৰ মন কৰক টাৰ্ণ অভাৰ 83 বা প্ৰায় 84 লাখ। গতিকে অতিৰিক্তভাৱে প্ৰায় 3.2 লাখ অতিৰিক্তভাৱে মহিলাই ভোট দিছিলে। ইয়াৰ কাৰণটো কি, ঝাৰখণ্ডত মহিলাসকল ৰাজনৈতিকভাৱে বেছি সক্ৰিয় নেকি, নে তেওঁলোক কিয় বাহিৰত ওলাই আহিছে ভোট দিবলৈ, ইয়াৰ কাৰণটো হৈছে প্ৰিয় দৰ্শক মূলত ঝাৰখণ্ডৰ যিজন চিফ ইলেকশ্যন অফিচাৰ তেওঁৰ কোৱা মতে ইয়াৰ কাৰণটো হৈছে ঝাৰখণ্ডত যিসকল পুৰুষ সেইসকলৰ মাইগ্ৰেশ্যন খুব বেছিকৈ হৈছে। ঝাৰখণ্ডৰ পুৰুষসকলে ঝাৰখণ্ড ত্যাগ কৰি চাকৰি বিচাৰি সংস্থাপন বিচাৰি দেশৰ বিভিন্ন প্ৰান্তলৈ যায় আৰু সেই যিহেতু তেওঁলোকে ঝাৰখণ্ডৰ পৰা চাকৰিৰ সূত্ৰে দেশৰ বিভিন্ন প্ৰান্তত থাকিবলৈ লৈছে, বসবাস কৰিবলৈ লৈছে, সেইকাৰণে ঝাৰখণ্ডত মহিলাসকল বেছিকৈ ভোট দিবলৈ ওলাই আহিছে। অৰ্থাৎ নিৰ্বাচনৰ ভোট দিয়াৰ দিনাখন পুৰুষসকল নিজৰ জন্মস্থানত বা
নিজৰ যি স্থানীয় সেই এড্ৰেছত তেওঁলোক নাই, তেওঁলোকে দেশৰ বিভিন্ন প্ৰান্তত কৰ্মৰত হৈ আছে। তাৰ পৰা দুটা বহুকেইটা কথা প্ৰতীয়মান হয়। তাৰ পৰা এটা প্ৰথম কথাটো প্ৰতীয়মান হয়, ঝাৰখণ্ডত সংস্থাপনৰ অভাৱ। ঝাৰখণ্ডৰ পুৰুষসকলে চাকৰি বিচাৰি দেশৰ বিভিন্ন প্ৰান্তত যাবলগীয়া হৈছে আৰু ভোট দিবলৈ তেওঁলোক অহা নাই। সততে আমি দেখা পাওঁ দিল্লী, মুম্বাই আদি চহৰৰ পৰা ভোট দিবলৈ ট্ৰেইনত, বাছত বিহাৰৰ লোকসকল ভোট দিবলৈ ঘৰলৈ আহে, ভোটটো দি পুনৰ তেওঁলোক কৰ্মসংস্থাপন, নিজৰ যি কৰ্মস্থলী, কৰ্মস্থলীলৈ ঘূৰি যায়। কিন্তু ঝাৰখণ্ডত, নৱগঠিত ঝাৰখণ্ডত এই পৰিঘটনা পৰিলক্ষিত হোৱা নাই। তেওঁলোক কাম কৰিবলৈ দেশৰ ৰাজ্যৰ বাহিৰলৈ গৈছে, কিন্তু ভোট দিয়াৰ দিনাখন তেওঁ সেই নিজৰ কৰ্মস্থলীৰ পৰা নিজৰ ঝাৰখণ্ডৰ ভোটদান কেন্দ্ৰলৈ গৈ ভোট সাব্যস্ত কৰা নাই। কিন্তু তেওঁলোক অকলে গৈছে, তেওঁলোকৰ পত্নীসকলক ঘৰত বা ফেমিলিক ঘৰত থৈ গৈছে আৰু তেওঁলোকৰ অনুপস্থিতিত, তেওঁলোক অনুপস্থিত থকাৰ কাৰণে তেওঁলোকৰ যি পৰিসংখ্যাটো পুৰুষ মহিলাতকৈ কম আৰু মহিলাসকলে দলে বলে ভোট দিবলৈ ওলাই আহিছে আৰু সেইকাৰণে মহিলাসকলক আকৰ্ষিত কৰাৰ এক প্ৰচেষ্টা এই দলসমূহে কৰা পৰিলক্ষিত হৈছে। তাৰ লগতে আৰু এটা ইণ্টাৰেষ্টিং ফিগাৰ মই কৈছোঁ, 14টা লোকসভা সমষ্টি আছিল, তাৰে 12টা লোকসভা সমষ্টিত মহিলা ভোটাৰৰ সংখ্যা বেছি, মহিলা ভোটাৰৰ সংখ্যা বেছি, অৰ্থাৎ ভোট দিবলৈ অহা মহিলাৰ সংখ্যা বেছি, মহিলা ভোটাৰৰ সংখ্যা কম, কিন্তু ভোট দিবলৈ অহা মহিলাৰ সংখ্যা বেছি, কাতকৈ পুৰুষতকৈ বেছি। আৰু যদি আমি এই পৰিসংখ্যাটো বিন্যাস কৰোঁ বিধানসভাৰ সমষ্টিৰ কেইটাৰ ভিত্তিত, তেতিয়া দেখা পোৱা যায় 68টা এছেম্বলিত, 68টা বিধানসভা সমষ্টিত ভোট দিবলৈ অহা মহিলাৰ সংখ্যা অধিক। আৰু সেইকাৰণেই ঝাৰখণ্ডত দেখা পোৱা গৈছে মহিলাসকলক আকৰ্ষিত কৰাৰ যেনে প্ৰতিযোগিতা চলিছে বিজেপি আৰু ঝাৰখণ্ড মুক্তি মৰ্চাৰ মাজত, যুঁজখন বিশেষ ঝাৰখণ্ড বিশেষকৈ যিহেতু ঝাৰখণ্ড মুক্তি মৰ্চা আৰু বিজেপিৰ মাজত, গতিকে এই দুটা দলৰ মাজত মহিলাসকলক আকৰ্ষিত কৰাৰ যেনে প্ৰতিযোগিতা চলিছে। মই পুনৰ কৈছোঁ, ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰখনে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে মহিলাসকলক আকৰ্ষিত কৰিবলৈ অৰুণোদয় সদৃশ এক আঁচনি মুকলি কৰিছিল, যি আঁচনিত প্ৰতিমাহে 1000 টকা দিয়া হৈছিল, কিন্তু পিছৰ মাহৰ পৰা সেই 1000 টকাটো বৃদ্ধি কৰি 2500 টকালৈ বৃদ্ধি কৰা হ'ল। স্থানীয় মহিলাসকলে কিন্তু বেয়া পোৱা নাই গোটেই প্ৰক্ৰিয়াটো। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ ৰাষ্ট্ৰীয় পৰ্যায়ত দিল্লীৰ পৰা প্ৰকাশিত এখন ইংৰাজী দৈনিকৰ শুক্ৰবাৰে প্ৰকাশ পাইছিল এটা প্ৰতিবেদন। সেই প্ৰতিবেদনখনত ৰাজ্যখনৰ বিভিন্ন মহিলাৰ বাইট লোৱা হৈছিলে বা তেওঁলোকৰ মন্তব্য সংগ্ৰহ কৰা হৈছিলে, বক্তব্য সংগ্ৰহ কৰা হৈছিল। তেওঁলোকৰ এগৰাকীয়ে কৈছে তেওঁৰ পৰিয়ালটোত এক্সটেণ্ডেড ফেমিলি, জইণ্ট ফেমিলি, তেওঁ কৈছে তেওঁলোকৰ পৰিয়ালৰ 4গৰাকী মহিলাই এই সুবিধা লাভ কৰে। প্ৰথমতে 1000 টকাকৈ পাইছিলে, 4000 টকা, এতিয়া 2500 টকাকৈ পায়। গতিকে তেওঁলোকে বৰ বেয়া পোৱা নাই সমগ্ৰ বিষয়টো। 4000 টকা পাইছিলে আগতে, এতিয়া 10000 টকাকৈ পায়। গতিকে তেওঁলোকে যি মন্তব্য কৰিছে তাৰ পৰা প্ৰতীয়মান হয় তেওঁলোকে স্বাভাৱিকতে বেয়া পোৱা নাই। যদি তেনেকৈ চৰকাৰৰ ঘৰৰ পৰা ধন আহে প্ৰতিমাহে আৰু সেই ধনৰ যোগেদি তেওঁলোকে কিছু তেওঁলোকৰ স্বতন্ত্ৰতা এক্সাৰচাইজ কৰিব পাৰে, ইণ্ডিপেণ্ডেন্স এক্সাৰচাইজ কৰিব পাৰে, তেওঁলোকৰ সন্তানৰ কাৰণে কিতাপ পত্ৰ কিনি দিব পাৰে, সন্তানৰ কাৰণে খেলা বস্তু ইত্যাদি ইত্যাদি নিজে কিনি দিব পাৰে বা নিজে সিদ্ধান্ত গ্ৰহণ কৰি সেইখিনি কাম কৰিব পাৰে। গতিকে ঝাৰখণ্ডত সেই ফেনমেনা আমি পৰিলক্ষিত কৰিছোঁ। পুনৰ ক'লোঁ, বিজেপিয়ে যি প্ৰতিশ্ৰুতি দিছে আঁচনিখনৰ নাম গগৈ দিদি আঁচনি। গগৈ অৰ্থাৎ মাতৃ, মা দিদি আঁচনি, মাতৃ গগৈ, চাওঁতালী ভাষাত গগৈ অৰ্থাৎ মাতৃ। আৰু হেমন্ত চোৰেনৰ আঁচনিখনৰ নাম হৈছে মুখ্যমন্ত্ৰী মায়া সন্মান আঁচনি। মায়া মানে মাতৃ, মুখ্যমন্ত্ৰী মাতৃ সন্মান আঁচনি, হিন্দীত মুখ্যমন্ত্ৰী মায়া সন্মান যোজনা। 13 ঝাৰখণ্ডত দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, 13 তাৰিখ আৰু 20 তাৰিখে নৱেম্বৰৰ, আৰু ৰিজাল্ট দিব 23 তাৰিখে, 23 নৱেম্বৰত ৰিজাল্ট আহিব। আৰু কোৱা হৈছে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব মহিলাসকলে, আৰু মহিলাসকলে ভাৰতৰ গণতন্ত্ৰত দেখা পোৱা যায়, নিৰ্বাচনী গণতন্ত্ৰত দেখা পোৱা যায় মহিলাসকলে সামাজিকভাৱে যদি ভাৰতবৰ্ষত চাই মহিলাসকলে স্বতন্ত্ৰতা, সামাজিক স্বতন্ত্ৰতা এক্সাৰচাইজ কৰিব নোৱাৰে, বিভিন্ন ক্ষেত্ৰত বাধাৰ সৃষ্টি হয়। আমাৰ সমাজত যি প্ৰচলিত নিয়ম, সেই নিয়মসমূহলৈ যদি চোৱা যায়, এতিয়া মহিলাসকলে যিধৰণে এক স্বতন্ত্ৰভাৱে জীৱন যাপন কৰিব লাগে তাৰ সুবিধা কিন্তু তেওঁলোকে সততে নাপায়, কিন্তু স্বতন্ত্ৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ এক সুবিধা তেওঁলোকে নিৰ্বাচনৰ সময়ত পায় আৰু সেই স্বতন্ত্ৰ সুবিধা তেওঁলোকে অতি সংগোপনে গ্ৰহণ কৰে। কোনো ক্ষেত্ৰত সমীক্ষাই কয়, উত্তৰ প্ৰদেশ বা আন ৰাজ্যত দেখা পোৱা গৈছিলে তেওঁলোকে কাক ভোট দিব সেই কথা তেওঁলোকৰ স্বামীকো নকয় বা স্বামীৰ কথাও সেই কথা শ্বেয়াৰ নকৰে। তেওঁলোকে নিজাকৈ সিদ্ধান্ত গ্ৰহণ কৰে তেওঁলোকৰ কাৰণে কোনজনজনৰ প্ৰতিনিধি তেওঁলোকৰ কাৰণে ভাল হ'ব, তেওঁলোকক সহায় কৰিব, তেওঁলোকক বিভিন্ন
আগ তেওঁলোকৰ যে উত্তৰণৰ গতি উন্নয়নৰ গতি সেই গতি ত্বৰান্বিত কৰিব সেই কথা সিদ্ধান্ত গ্ৰহণ কৰি সংগোপনে তেওঁলোকে ভোট প্ৰদান কৰে এতিয়া আমি কেছ ষ্টাডি ঝাৰখণ্ড হিচাপে লৈছিলোঁ ঝাৰখণ্ডৰ আমি বহুকেইটা কথাই গম পালোঁ বা আমি কাৰণটো গম পালোঁ ঝাৰখণ্ডত মহিলাসকলক আকৰ্ষিত কৰাৰ প্ৰতিযোগিতা কিয় সেই দুটা দলৰ মাজত চলিছে যিহেতু কেছ ষ্টাডি ঝাৰখণ্ডক লৈছিলোঁ কেছ ষ্টাডি হিচাপে গতিকে ঝাৰখণ্ডৰ আমি বিশ্লেষণ আগবঢ়ালোঁ আমি কৈছিলোঁ মহাৰাষ্ট্ৰক আমি স্পৰ্শ কৰি যাম মহাৰাষ্ট্ৰক স্পৰ্শ কৰি যোৱাৰ কথা আছিলে মহাৰাষ্ট্ৰক আমি স্পৰ্শ কৰি যাম মহাৰাষ্ট্ৰত দেখা পোৱা গৈছে আপোনালোকৰ চাগৈ মনত আছে 2023 চনত যেতিয়া মধ্যপ্ৰদেশত নিৰ্বাচন হৈছিলে আজি এবছৰৰ আগতে মধ্যপ্ৰদেশত কংগ্ৰেছ জয়ী হোৱাটো খাটাং আছিলে নিশ্চিত আছিলে কংগ্ৰেছ জয়ী দিশে অগ্ৰসৰ হৈছিলে শেষ মুহূৰ্তলৈকে কিন্তু কংগ্ৰেছ জয়ী দিশেই গৈ আছিলে আৰু বিজেপি সন্মুখীন হৈছিল প্ৰতিষ্ঠান বিৰোধী ঢৌৰ কিন্তু সেই হাঁহি মাৰিলে বিজেপিয়ে ঝাৰখণ্ড মধ্যপ্ৰদেশত সেই হাঁহি মাৰিলে ঝাৰখণ্ড বিজেপিয়ে যদিও বা মুখ্যমন্ত্ৰীগৰাকীক পৰিৱৰ্তন কৰা হ'ল মোহন যাদৱক মুখ্যমন্ত্ৰী কৰা হ'ল শিৱৰাজ সিং চৌহানক দিল্লীত আন এক দায়িত্ব দিয়া হ'ল তেওঁ বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ কৃষিমন্ত্ৰী কিন্তু মধ্যপ্ৰদেশতো বিজেপিয়ে 2023 চনত সেই হাঁহি মাৰিব পাৰিছিলে মধ্যপ্ৰদেশৰ মহিলাসকলৰ কাৰণে বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে কাৰণ মধ্যপ্ৰদেশতো এখন আঁচনি আছিলে যিখনৰ আঁচনিৰ নাম আছিলে লাডলি আঁচনি বা লাডলি বেহেন আঁচনি বা য়োজনা লাডলি বেহেন য়োজনা কোৰ আঁচনি এম পিৰ আঁচনি এই আঁচনিৰ যোগেদিও ৰাজ্যখনৰ যিসকল দৰিদ্ৰ মহিলা সেই মহিলাসকলক মাহে ধন দিয়া হৈছিল 1200 টকা মধ্যপ্ৰদেশত দিয়া হৈছিলে সেইসকল মহিলাক দিয়া হৈছিল যিসকল মহিলাৰ পৰিয়ালৰ বছৰি আয় 2.5 লাখতকৈ কম আৰু এই আঁচনিখনেই মহিলাসকলক বিনামূলীয়াকৈ ধন দিয়াৰ এই আঁচনিখনৰে গেম চেঞ্জাৰ আছিলে মধ্যপ্ৰদেশত বুলি বিভিন্নজনে ক'ব খোজে কিন্তু যিহেতু মধ্যপ্ৰদেশত এটা নিৰ্বাচন নাই আমি মধ্যপ্ৰদেশৰ বিশ্লেষণ আগ নবঢ়াওঁ মহাৰাষ্ট্ৰক স্পৰ্শ কৰিম মহাৰাষ্ট্ৰতো মহিলাসকলক আকৰ্ষণ কৰাৰ যেনে প্ৰতিযোগিতা চলিছে মহাৰাষ্ট্ৰতো প্ৰতিযোগিতা চলিছে মহাৰাষ্ট্ৰত মুখ্যমন্ত্ৰী মাঝি লাৰকি বেহেন যোজনা এই মহাৰাষ্ট্ৰত একনাথ শিন্দে চৰকাৰে আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী মাঝি লাৰকি বেহেন যোজনা এই আঁচনিখনৰ যোগেদি 1500 টকা প্ৰতি মাহে পাৰ মান্থ মহিলাসকলক দিয়া হয় 21ৰ পৰা 65 বছৰীয়া মহিলাক দিয়া হয় আৰু কিমান মহিলাক দিয়া হৈছে জানেনে 2.5 কোটি মহিলাক দিয়া হৈছে মহাৰাষ্ট্ৰ এখন ডাঙৰ ৰাজ্য 10-12 কোটি জনসংখ্যা 2.5 কোটি মহিলাক মাহে 1500 টকা মহিলা 21 বছৰৰ পৰা 65 বছৰৰ বয়সৰ মহিলাক মাহে 1500 টকা দিয়া হৈছে আঁচনিখনৰ নাম মুখ্যমন্ত্ৰী মাঝি লাৰকি বেহেন যোজনা গতিকে যিটো শাসক দল একনাথ শিন্দেৰ নেতৃত্বত শাসক দল বুলি ক'ব নোৱাৰি শাসক দলৰ এটা যিটো জোট মিত্ৰজোট য'ত আছে অজিত পাৱাৰৰ NCP য'ত আছে একনাথ শিন্দেৰ শিৱসেনা য'ত আছে BJP সেই চৰকাৰখনে সেই ধৰণে মহিলাক আকৰ্ষিত কৰিবলৈ পৰিকল্পনা তেওঁলোকে হাতত লৈছে আৰু মহাৰাষ্ট্ৰৰ এই পৰিকল্পনাৰ কাৰণে ৰাজকোষৰ ব্যয় কিমান হ'ব জানেনে 46,000 কোটি 46,000 কোটি ব্যয় কৰি 2.5 কোটি মহিলাক প্ৰতিমাহে 1500 টকা দিয়াৰ পৰিকল্পনা মহাৰাষ্ট্ৰ চৰকাৰৰ গতিকে মহাৰাষ্ট্ৰ চৰকাৰৰ এই পৰিকল্পনাই ভোটাৰসকলক মহিলা ভোটাৰসকলক আকৰ্ষিত কৰিব পাৰিবনে নাই মহাৰাষ্ট্ৰটো ঝাৰখণ্ডৰ সৈতে নিৰ্বাচন আছে সেই নিৰ্বাচনৰ সময়ত গম পোৱা যাব মহাৰাষ্ট্ৰত আসনৰ সংখ্যা অধিক 288 আসন কেৱল মহিলাসকলক আকৰ্ষিত কৰাৰ প্ৰয়াসেৰেই যে মহাৰাষ্ট্ৰত প্ৰয়াস কৰিয়ে মহাৰাষ্ট্ৰত কিন্তু ৰাজনৈতিক দলসমূহে বৈতৰণী পাৰ কৰিব নোৱাৰিব নিৰ্বাচনী তেওঁলোকে আন আন কৌশলো অৱলম্বন কৰিব লাগিব হাৰিয়ানাত দেখা পোৱা গৈছিলে হাৰিয়ানাত কংগ্ৰেছে প্ৰমিচ কৰিছিলে 2000 টকা প্ৰতিমাহে হাৰিয়ানাত যি নিৰ্বাচন হৈ গ'ল BJPয়ে প্ৰমিচ কৰিছিল 2100 টকা প্ৰতিমাহে আৰু দেখা পোৱা গ'ল 100 টকাই গেম চেঞ্জাৰ হ'ল মহিলাসকল আকৰ্ষিত হ'ল হাৰিয়ানাত BJPৰ প্ৰতি কাৰণ কংগ্ৰেছৰ 2000 টকা আছিল BJPৰ 2100 টকা আছিল এই 100 টকাই গেম চেঞ্জাৰ মহিলাসকল আকৰ্ষিত হ'ল BJPৰ প্ৰতি আৰু হাৰিয়ানাত আমি ফলাফল আমাৰ চকুৰ সন্মুখত BJPয়ে তৃতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিবলৈ গৈ আছে গতিকে সেয়া আমি পৰিলক্ষিত কৰিছিলোঁ আৰু কিন্তু মহিলাসকলক আকৰ্ষিত কৰিবলৈ ৰাজনৈতিক দলসমূহে চেষ্টা কৰিছে ঠিকেই কিন্তু মহিলাসকলক কিমান আগবঢ়াই আনিছে এই ৰাজনৈতিক দলসমূহে কেন্দ্ৰীয় লোকসভাত অতি সম্প্ৰতি যিখন BJP চৰকাৰ সেই চৰকাৰখনে
মহিলা সংরক্ষণ আইন ইতিমধ্যে গৃহীত করেছে, আইনলৈ রূপান্তর হয়েছে সেই বিধেয়কখন। আর সেই বিধেয়কর যোগেদি বিধানসভার লোকসভা 33% মহিলার কারণে আসন সংরক্ষণের কথা কোয়া হয়েছে, কিন্তু সেই আইন এতালেক কার্যকরী করা হওয়া নাই। 2026 পিছত যে সমষ্টির পুনর্নির্ধারণ হব আর সেই সমষ্টির পুনর্নির্ধারণের পিছত যেটা সমষ্টির সংখ্যা বৃদ্ধি পাব, উদাহরণস্বরূপে 126টাতকৈ অধিক হব, 150টা বিধানসভা সমষ্টি হব, লোকসভার সমষ্টির সংখ্যা 543 গৈ প্রায় 80 হব, 800 হবগে, তেতিয়া মহিলাসকলক সেই বর্ধিত আসন যেতিয়া আসনের সংখ্যা যেতিয়া কার্যকরী হব সমষ্টির পুনর্নির্ধারণের পিছত, তেতিয়া মহিলাসকলক সেই 800 ভিতর বা অসমৰ বিলিকে 150-154 ভিতর আসনের ভিতর 33% আসন তেওঁলোকৰ কাৰণে সংরক্ষিত হৈ থাকিব। কিন্তু ইয়াৰ অর্থ এয়া নহয় মুকলি আসন কেইখনত মহিলাই প্রতিদ্বন্দ্বিতা করব নোৱাৰিব, মুকলি আসন কেইখনতো মহিলা অবতীর্ণ হব পাৰিব, কিন্তু সংরক্ষিত আসন কেইখনত কেবল মাত্র কেবল মহিলা অবতীর্ণ হব পাৰিব। এতিয়া আমি ঝাড়খণ্ডের কথাই চাওঁ। ঝাড়খণ্ডত বিজেপি 66খন আসনত বিজেপিয়ে প্রতিদ্বন্দ্বিতা আগবাব, তাৰে 19খন মাত্র 19খন আসনতহে তেওঁলোকে মহিলা প্রার্থী প্রক্ষেপ করেছে, আর যি রুলিং এলায়েন্স তেওঁলোকে মাত্র 9খন আসনত মহিলাক প্রক্ষেপ করেছে। গতি মহিলাক প্রক্ষেপ করার ক্ষেত্র প্রার্থিত্ব প্রদান করার ক্ষেত্র কিন্তু পিছ পড়ি থাকে, প্রার্থিত্ব প্রদান নকরে, কিন্তু মহিলা ভোটার সকল আকর্ষিত করবলে সকল পন্থাই রাজনৈতিক দল সমূহে গ্রহণ করে। গতি এই প্রক্রিয়াব যোগে সচাকয়ে নারীর উত্তরণ ঘটবনে নাই সেই এক ডর প্রশ্ন। মহিলাসকল আকর্ষিত করা হয়েছে কোবাত 1000 টাকা দিয়ে, কোবাত 1100 টাকা দিয়ে, কোবাত 1500 টাকা দিয়ে, কোবাত 2000, কোবাত 2100 টাকা দিয়ে, বা তারতোক অধিক ধন দিয়ার প্রতিশ্রুতি দিয়ে, কিন্তু এই প্রতিশ্রুতির যোগে মহিলাসকল এক পর্যায়ে স্বতন্ত্রতা লাভ করব, কিন্তু সচা অর্থত মহিলাসকল উত্তরণ ঘটবনে? যেতালেক মহিলাসকল ডিসিশন মেকিং নাহে, মুখ্যমন্ত্রী নহয় বা বিধায়ক নহয় বা সাংসদ নহয় বা প্রধানমন্ত্রী নহয় বা আন আন কেন্দ্রীয় মন্ত্রিত্বর দায়িত্ব বহন দায়িত্ব দায়িত্ব নলয়, সচাকৈ উত্তরণ ঘটবনে? ভারতবর্ষত যদি মূল পুরুষ মহিলার আমি ডেমোগ্রাফিটা চাও, 50% পুরুষ আর 50% মহিলা, আর যদিহে 50% মহিলা ভারতবর্ষত, সেই জনসংখ্যাটা বিধানসভা লোকসভা বা আন আন নিগম নিকায় প্রতিফলিত হয়েছে? ইয়ার উত্তর হয়েছে নাই হওয়া। আর এক পর্যায়ে মহিলাসকল শক্তিশালী হব অর্থনৈতিকভাবে, এক পর্যায়ে, এক সীমিত পর্যায়ে এই আসনির যোগেদি, কিন্তু সচা অর্থত এই আসনিবুরে কিন্তু মহিলার উত্তরণ ঘটাব নোৱাৰে বলে বিশ্লেষক বা সমাজ বিজ্ঞানী সকলে কব বিচারে। প্রিয় দর্শক, এই আলোচনার অবকাশ পালো কারণ নির্বাচনের বতর, বিশেষ ঝাড়খণ্ড আর মহারাষ্ট্রত, ঝাড়খণ্ড আর মহারাষ্ট্র নির্বাচনের খবর দিবলে আমি আরম্ভ করেছো। অনাগত সময় যে ধরনের নির্বাচনী খবর আহিব এই দুইখন রাজ্যেরপরা, সেই খবর সমূহ আপনাদের আগবাম, বিশ্লেষণ দিম, খবর আনের খবর জানাম। আজি এরপরা আজি আরম্ভ করল মহিলা ভোটার সকল ঝাড়খণ্ড আর মহারাষ্ট্রত আকর্ষিত করার এই প্রতিযোগিতা কেউ বিভিন্ন রাজনৈতিক দলের এক বিশ্লেষণ, তথ্যর ভিত্তিত, ডেটা সায়েন্সর ভিত্তিত। এই বিশ্লেষণ কেনে পালে জানাব, আমার সঙ্গে সংযুক্ত হোক, আমার ইউটিউব চ্যানেলের ফেসবুক পেজের যোগে সংযুক্ত হয়ে মন্তব্য করক, এই বিশ্লেষণ কেনে পালে জানাওক, আপনার মন্তব্য আমার কারণে চালিকা শক্তি। ঝাড়খণ্ড মহারাষ্ট্র নির্বাচনের কারণেই নহয়, দেশ বিশ্ব রাজ্যের সকল বা বাতরির কারণে চাই থাকবে নিউজ 18 নর্থ ইস্ট। ধন্যবাদ।